পৰিৱৰ্তনৰ বন্ধু বান্ধৱীসকল, মই আপোনালোকক আজি এজোপা গছৰ লগত চিনাকি কৰি দিব লৈছোঁ। এইজোপা চাওক, এইজোপা হৈছে শুকলতি গছ। এয়া শুকলতি গছৰ ডালটো এনেকুৱা ক'লা টাইপৰ হয়, অলপ তুলসী জাতীয় গছৰ নিচিনাই হয়। এই শুকলতি গছজোপাৰ বহুত ঔষধি গুণেৰে ভৰপূৰ। এইজোপা শুকলতি গছৰ আপোনাৰ পাতবিলাক শাক হিচাপে খাব পাৰি, আৰু এইটো বহু বেমাৰৰ কাৰণে ভাল। মানে ধৰি লওক আপোনাৰ ঘাঁ ফুহা হ'লে সোনকালে নুশুকায়, যিকোনো অপাৰেশ্যন হোৱাৰ পিছত শুকাওঁতে সময় লাগে, তেনেকুৱা সময়ত এই শাকবিধ তৰকাৰী বনাই খালে বহুত উপকাৰ পোৱা যায়। এই শাকবিধ সেইকাৰণে সকলোৱে ইয়াৰে ডাল ভাঙি লগালেই হৈ যায়, বহুত সহজতে হোৱা আমাৰ অসমৰ পুৰণি গছ। এই গছবিলাক আপোনালোকে সৰু সৰু এনেকুৱা চাওক, মই মাছৰ কাৰ্টুনতে দি ৰাখিছোঁ। এনেকুৱা কাৰ্টুনতো লগাই পেলাই আপোনালোকে ইয়াৰ উপকাৰিতাটো ল'ব পাৰে। মাজে মাজে অইন একো বেমাৰ আজাৰ নহ'লেও আপোনালোকে মিক্স কৰি শাকৰ লগত দি খাব পাৰে। স্বাস্থ্য